Thank you.
আমার মাজত হুদুর সিপাজারৰ পৰা আহি উজাপালি আৰু দেওধনিত বাদ্য সংগত কৰি কেইগৰাকীমান মহান শিল্পীয়ে আজিৰ অনুষ্ঠানটিক উদ্ভাসিত কৰি তুলিলে। তেখেতসকল হল ক্ৰমে কাৰুকাৰ্যৰে ৰূপসজ্জাৰে আমাক সহায় কৰা আপোনালোকৰ এখন চিনাকি মুখ প্ৰণৱ দা। আমি তেখেতক কৃতজ্ঞতা স্বৰূপে এখনি গামোচাৰে বৰণ কৰিছোঁ, শলাগ লৈছোঁ। ইয়াৰ পাছতে সুদূৰ চিপাজাৰৰ পৰা আহি কেইগৰাকীমান শিল্পীয়ে, মহান শিল্পীয়ে আমাক বাদ্যযন্ত্ৰ সংগতকাৰী, তেওঁলোক হল ক্ৰমে হসধৰ নাথ, অনন্ত ডেকা আৰু যতীন্দ্ৰ ডেকা। আমি তিনিওগৰাকী ব্যক্তিকে ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু অধ্যক্ষ মহোদয়ক একোখনি গামোচাৰে বৰণ কৰিবৰ বাবে অনুৰোধ জনাইছোঁ। আমি তেওঁলোকৰ আন্তৰিক শলাগ লৈছোঁ। আচলতে তেখেতসকল নোহোৱা হ'লে আজি এই অনুষ্ঠানটো সাফল্যমণ্ডিত নহ'লহেঁতেন। আৰু আচলতে এই লোকশিল্পীসমূহেই অসমৰ এই বাৰেৰহণীয়া সংস্কৃতিক জীয়াই ৰাখিছে। আমি সম্বৰ্ধনা অনুষ্ঠানটি ইমানতে সামৰণি মাৰিছোঁ। ধন্যবাদ। আমি আন্তৰিক শলাগ আৰু শলাগ লৈ তেওঁলোকলৈ কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। আৰু বিদ্যালয়ৰ পূৰ্বাপৰ নীতি অনুসৰণ কৰি লক্ষ্মীনাথ বেজবৰুৱাদেৱৰ অসম সংগীতেৰে আজি আমি অনুষ্ঠানৰ সামৰণি পেলাব বিচাৰিছোঁ। শ্ৰদ্ধাৰ শিক্ষক শিক্ষয়িত্ৰীসকলক মঞ্চত বিচাৰিছোঁ। জ্যোতি গাই দিওঁ। ও মোৰা পুনৰ দে, ও মোৰ চিকুনি দে, অমৰ সংগীত অসম সংগীতেৰে আজি আমি এই অনুষ্ঠানৰ সামৰণি পেলাইছোঁ। আশা কৰোঁ এই সংগীতেৰে আপোনালোক উদ্ভাসিত হওক, অসমৰ জনজীৱন, অসমৰ সংস্কৃতি, অসমৰ গীত মাত, অসমৰ সাহিত্য, অসমৰ শিক্ষা ব্যৱস্থাক আপোনালোকে আলোকিত কৰক। আৰু নীলাচল জাতীয় বিদ্যালয়ৰ লগত একেশ্বৰে কণ্ঠ মিলাই কওক, জয়ত নীলাচল জাতীয় বিদ্যালয়, জয়ত নীলাচল জাতীয় বিদ্যালয়। শুভৰাত্রি। মই ঘোষক হিচাপে আজি আপোনালোকৰ মাজত থাকি এই অনুষ্ঠান পৰিচালনা কৰোঁতে যদি জ্ঞাতে বা অজ্ঞাতে ক'ৰবাত কিবা দুখ কৰিছোঁ পৰা বিদায় মাগিছোঁ। ধন্যবাদ। শুভৰাত্রি।